নতুন দিল্লীৰ সাকেত আদালতৰ বাহিৰৰ দৃশ্য এয়া। এজন আৰক্ষী কনিষ্টেবলক প্ৰহাৰ কৰিছে অধিবক্তাই। আৰক্ষীক প্ৰহাৰ কৰা এই ভিডিঅ' ইতিমধ্যে ভাইৰেল হৈ পৰিছে। আচলতে যোৱা 2 নৱেম্বৰত 30,000 আদালতত আৰক্ষী বনাম অধিবক্তাৰ সংঘাত হৈছিল। এই গাড়ীবিলাকলৈ মন কৰক, আৰক্ষী বাহিনীৰ গাড়ী এয়া। আৰক্ষী বাহিনীৰ বাহন জ্বলাই দিছে অধিবক্তাই। এক পাৰ্কিঙক কেন্দ্ৰ কৰি অধিবক্তা আৰু আৰক্ষীৰ মাজত সংঘাত হৈছিল। এই সংঘাতে এনে এক ৰূপ ধাৰণ কৰিছিল যে 30,000 আদালতৰ অধিবক্তাসকলে একত্ৰিত হৈ আৰক্ষীৰ ওপৰত জঁপিয়াই পৰিছিল। এই ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ দেশজুৰি চাঞ্চল্যৰ সৃষ্টি হৈছে। 30,000 আদালতত এতিয়াও অধিবক্তাসকলে তেওঁলোকৰ আন্দোলন অব্যাহত ৰাখিছে। এইখিনি সময়তে দিল্লী আৰক্ষীয়ে জাৰি কৰিছে এটা ভিডিঅ' ফুটেজ। এবাৰ এই ভিডিঅ' ফুটেজটোলৈ মন কৰক। 30,000 আদালতৰ বাহিৰত তেতিয়া আৰক্ষীৰ বাহন চলি আছিল। অধিবক্তাসকলক নিয়ন্ত্ৰণ কৰিবলৈ আগবাঢ়ি গৈছিল এগৰাকী মহিলা। এখেত হৈছে নতুন দিল্লীৰ উত্তৰ অঞ্চলৰ আৰক্ষী উপ আয়ুক্ত মনিকা ভৰদ্বাজ। মনিকা ভৰদ্বাজ আগুৱাই গৈ অধিবক্তাসকলক কৰজোৰে অনুৰোধ জনাইছে তেওঁলোক যেন শান্ত হয়। এয়া চাওক, হাত জুৰি অধিবক্তাক আহ্বান জনাইছে মনিকা ভৰদ্বাজে। এগৰাকী মহিলা উপ আৰক্ষী আয়ুক্ত সন্মুখলৈ আহি অধিবক্তাসকলক অনুৰোধ জনোৱা স্বত্বেও অধিবক্তাৰ দল এটাই খেদি আহিছে মনিকা ভৰদ্বাজক। এজাক অধিবক্তাৰ ওচৰত যেন অসহায় হৈ পৰিছে আৰক্ষীৰ দলটো। মনিকা ভৰদ্বাজক ঘেৰাও কৰি ধৰিছে অধিবক্তাৰ দলটোৱে। অভিযোগ মতে এইখিনি সময়তেই মনিকা ভৰদ্বাজৰ লগত থকা ছাৰ্ভিচ ৰিভলভাৰটো কোনো অধিবক্তাই কাঢ়ি লৈ গৈছে। ইতিমধ্যে এই বিষয়ে আৰক্ষী থানাত গোচৰ ৰুজু কৰা হৈছে। ইয়াৰ পিছত মনিকা ভৰদ্বাজক মাৰিবলৈ খেদি আহে অধিবক্তাৰ দলটোৱে। লগে লগে উপ আৰক্ষী আয়ুক্তৰ লগত থকা আৰক্ষীৰ অন্যান্য কনিষ্টেবলসকলে মহিলাগৰাকীক সুৰক্ষা দিবলৈ চেষ্টা চলায় আৰু ঘটনাস্থলীৰ পৰা লৈ আহে। ইয়াৰ পিছৰ ভিডিঅ' আৰু ভয়ানক। এবাৰ এই ভিডিঅ'টোলৈ মন কৰক। দ্বিতীয়টো CCTVত বন্দী হৈছে এই ভিডিঅ'। মহিলা আৰক্ষী আয়ুক্তগৰাকী পলাই আহিছে অধিবক্তাৰ দলটোৰ পৰা। পিছে পিছে খেদি আহিছে বৃহৎ সংখ্যক অধিবক্তাই। কলা পোচাক পৰিধান কৰে এয়া সকলো অধিবক্তা। কলা পোচাক বনাম খাকী পোচাকৰ মাজত কাজিয়া। এনেধৰণে খেদি আহি অধিবক্তাৰ দলে কেইবাজনো আৰক্ষীক ঠেলা হেঁচা কৰিছে। ইয়াৰ মাজতে দুজন আৰক্ষীয়ে মনিকা ভৰদ্বাজক নিৰাপদ স্থানলৈ নিবলৈ চেষ্টা চলাইছে, কিন্তু পিছে পিছে খেদি আহিছে অধিবক্তাৰ দল। আইন ৰক্ষা কৰা আৰক্ষীৰ ওপৰত জঁপিয়াই পৰিছে আইনৰ সৈতে জড়িত অধিবক্তা। এই দুয়োটা CCTV প্ৰথমৰ পৰা পুনৰ চাওক। কিদৰে এগৰাকী অসহায় আৰক্ষী বিষয়াৰ ওপৰত অধিবক্তাই আক্ৰমণ চলাইছে তাৰ প্ৰমাণ এয়া। ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। 30,000 আদালতৰ ভিতৰত 2 নৱেম্বৰত আৰক্ষীৰ ওপৰত জঁপিয়াই পৰিছিল অধিবক্তাৰ দল। এইদৰে আদালতৰ ভিতৰত আৰক্ষীক মাৰপিট কৰিছিল অধিবক্তাই। আচলতে লকআপত বন্দী হৈ থকা এজন অধিবক্তাক মুকলি কৰিবলৈ এইদৰে জঁপিয়াই পৰিছিল অধিবক্তাৰ দল। সেই সময়ত লকআপৰ ভিতৰত আদালতত বিচাৰৰ বাবে অনা 100ৰো অধিক অপৰাধী আছিল। তৎসত্ত্বেও লকআপ খুলিবলৈ চেষ্টা চলাই আৰক্ষীক আক্ৰমণ কৰিছিল অধিবক্তাই। আৰক্ষী উপ আয়ুক্ত মনিকা ভৰদ্বাজক এইদৰে
আক্রমণ করবলে অধিবক্তার দল খেদি হওয়ার ঘটনা কেন্দ্র করে ব্যাপক প্রতিক্রিয়ার সৃষ্টি হয়েছে। ইতিমধ্যে রাষ্ট্রীয় মহিলা আয়োগের নিজাববিয়াকে একটা গোচর রুজু করেছে। সুওমোটো লিয়া হ্যায় আর মানে রাত কো হি টুইট কিয়া থা কি হাম সুওমোটো লেনে যা রহে হ্যায়। হাম সিপি দিল্লি কো লিখ রহে হ্যায় এক লেটার আর এক বার কাউন্সিল অফ ইন্ডিয়া কো লিখ রহে হ্যায় কি জো ভি লোগ ইয়ে আইডেন্টিফাই হো রহে হ্যায় ইস ভিডিও মে ইনকে আগেনস্ট এক সেপারেট এফআইআর কি যায় আর এক সেপারেট ইনকোয়ারি কি যায় ইনসিডেন্ট মে, কিয়োকি ইয়ে বিলকুল ভি অ্যাসেপ্টেবল নেই হ্যায় কি পড়ে লিখে লোক এক অফিসার যো ওয়াহাঁ পর সিচুয়েশন সম্ভালনে গই থি উনকে সাথ ইস তরহ সে বিহেভ কিয়া যায়, উনকো মোলেস্ট করনে কি কোশিশ কি যায়, ম্যান হ্যান্ডেল কিয়া যায়, দিস ইয়ে বিলকুল ভি অ্যাসেপ্টেবল নেই হ্যায়। পরিস্থিতি নিয়ন্ত্রণ করবলে আগবাড়ি গিয়ে হাত জোর করা এগারী মহিলা আরক্ষী বিষয়ার ওপর এইদরে অধিবক্তা জঁপিয়াই পড়া উচিত হয়েছে নে? এয়া অধিবক্তা নে ডকাইতর দল? ইয়াক লোক প্রশ্ন হয়েছে। আরক্ষী ইতিমধ্যে এই অধিবক্তা সকল চিনাক্ত করে গ্রেপ্তার করব বিচারছে, কিন্তু ইয়ারে প্রতিবাদ করেছে অধিবক্তা সকলে। সেয়ে অধিবক্তা সকলে এতিয়াও আন্দোলন অব্যাহত রাখছে। ব্যুরো রিপোর্ট, DY365।